স্বৰ বৰ্ণ অফলা স্বৰেয় অজগৰ অজগৰ নলগাবা জগৰ অজগৰ স্বৰেয়া আম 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 পাৰি দিয়া খাম হৰ্ষই ইটা ইটা আছে শাৰী শাৰী তাৰে লম ঘৰ সাজি দীৰ্ঘই ঈশপ ঈশপৰ সাধু শুনিছানে বাৰু হৰ্ষৌ উঘা উঘা আৰু চেৰেকী নাভাঙিবা গৰকী দীৰ্ঘৌ ভেৰাই দিয়ে পাওঁ বহু গুণ ভেড়া ঋষি এইজনা ঋষি আহিছে হৰিষি এৰাগছ য'ত নাই আন গছ এৰাগছেই বৰগছ ঐনিতম গাই গাই নাচি থাকে মিচিং ভাই ওলকচু খাবলৈ ভাল ডিঙিত ধৰিলে জমকাল ঔটেঙা বেতনিত পৰিল হ'লনে নৌ মানিকী মৌ দেশ বুলিলে আদেশ নালাগে ব্যঞ্জন বৰ্ণ ক ফলা কৰতল কমল দল নয়ন কমল খেল আবেলি খেলা খেলিবা ৰাতিপুৱা পঢ়িবা গৰু যাৰ নাই গৰু তেওঁ সবাতোকৈ সৰু ঘড়ীয়ে কৰে টিক টিক পহু সদায় ঠিক ঠিক নাঙল আৰু গৰু লৈ খেতিয়ক যায় পথাৰলৈ প্ৰথম চকু থাকোঁতে নহবা কণা খাব খোজা যদি তিয়াই আনা দ্বিতীয় ছাতি লাঠি টঙা নহ'লে দিনতে কণা বৰ্গীয় জয়মতী মহাসতী দেশৰ বাবে প্ৰাণাহুতি ঝাৰু ধৰ ভাই ঝাৰু ধৰ অসমখন চাফা কৰ তিয়া ভাতৰ ৰঙা ঠোঁট খুটি খাই ধানৰ থোক মূৰ্ধন্য তাকুৰি কপাহৰ পাজি বাটো তাকুৰিত সূতা কাটো মূৰ্ধন্য ঠগিখন সজাই লৈ আইতা গৈছে নামঘৰলৈ ঠগি মূৰ্ধন্য ডালিম গুটিয়া দাঁত ওলাই মিঠা মাত মূৰ্ধন্য ঢোলত পৰিল চাপৰ বহাগ বিহুৰ বতৰ মূৰ্ধন্য কাণত কচু নাভিত তেল তাৰ ঘৰত নাই বেজৰ মেল দন্ত্য তলা চাবি মাৰি থবা কিতাপ বহি জাপি থবা মূৰ্ধন্য থানত কৰি সেৱা কোনফালে যোৱা
দন্তীয়া দ দাঁত সদায় ঘঁহিবা দাঁত পোকে নধৰে তাত দন্তীয়া ধ ধান ধাননিত পকিছে ধুনীয়া ধান বিদ্যাধন আৰ্জিলে পাবা তুমি মান দন্তীয়া ন নাদ নাদৰ পানী উতলাই খাবা হাত ভৰিৰ নখ কাটি থবা পখিলা ৰং বিৰং পখিলা ক'ত পাৰো দেখিলা ফল ফল মূল গাখীৰ নিতৌ খাবা তেহে দেহত শকতি পাবা বাঘ বাঘে খাই দেখি সাপে খাই লেখি ভীম ভীম নুবুলিবি ভীমৰ আগত হাড় মূৰ ভাঙি দিম গদাৰ কোবত মটৰ বৰষুণৰ বতৰত মইনা নুঠে মটৰত অন্তস্থ যঁতৰ আইতাৰ যঁতৰত মহুৰা ঘূৰে পলকত ৰামধেনুৰ 7 ৰং চালে চাই থাকিবৰ মন লাও খা বেঙেনা খা বছৰে বছৰে বাঢ়ি যা শিৱদৌল শিৱসাগৰত ৰজাই সজাইছিল অশেষ যত্নত শংকৰ গুৰু আমাৰে মাধৱ গুৰু আমাৰে মূৰ্ধন্য ষ ষাঁড় গৰুৱে যুঁজ কৰে লোকে চাই ৰং কৰে দন্তীয়া শ সিংহ বনৰ ৰজা শ্মশানে মনে সজা হাতী যায় আগে আগে কুকুৰে ভুকে পাছে পাছে খুৰ নাপিতে ধৰাইছে খুৰ খুৰাবলৈ মোৰ গঁড় আছে কাজিৰঙাত চাব পাৰিবা চিৰিয়াখানাত বুঢ়া ভকতলৈ সেৱা লওক এখনি গোৱা অন্তস্থ ইয়াক ক'ত বা থাকে ইয়াক চাবাচোন বাৰু তাক হঠাৎ আহে বান ঘৰ বাৰী কৰে থান অনুস্বৰ দলং কলং নদীত কাঠৰ দলং উঠিলে কৰে ধলং পলং বিসৰ্গ বাহ জিকিছা খেলত বঁটা লবা সভাৰ মাজত চন্দ্ৰবিন্দু হাঁহ চোৰৰ মূৰত পাখি কঁঠাল চোৰৰ এঠাই সাক্ষী